এখন হৈছে নলবাৰী ডিষ্ট্ৰিক্টৰ ফাৰ্ষ্ট ইউনিট টেষ্টৰ ক্লাছ 9 আৰু 10ৰ এক্সাম ৰুটিন। তোমালোকৰ পৰীক্ষা আৰম্ভ হ'ব 22 তাৰিখৰ পৰা। ক্লাছ 10ৰ আছে 9:30ৰ পৰা 11:30লৈ, অৰ্থাৎ 2 ঘণ্টা। 22 তাৰিখে তোমালোকৰ আছে ইংলিছ, আৰু আফটাৰনুনত ক্লাছ 9ৰ ইংলিছ আছে। তাৰপিছত 23 তাৰিখে আছে মেইল, অৰ্থাৎ অসমীয়া। ক্লাছ 9ৰো অসমীয়া, 10ৰো অসমীয়া আছে, 9ৰো অসমীয়া আছে। নেক্সট 24 তাৰিখে আছে জেনেৰেল ছায়েন্স, আৰু ক্লাছ 9ৰ আছে আফটাৰনুনত ছ'চিয়েল ছায়েন্স। 25 তাৰিখত আছে ইলেক্টিভ ক্লাছ 10ৰ, ক্লাছ 9ৰো ইলেক্টিভ আছে। 27 তাৰিখত জেনেৰেল মেথমেটিক্স আছে, আৰু ক্লাছ 9ৰ জেনেৰেল ছায়েন্স আছে। 28 তাৰিখত ছ'চিয়েল ছায়েন্স আছে ক্লাছ 10ৰ, আৰু ক্লাছ 9ৰ জেনেৰেল মেথমেটিক্স আছে। গতিকে যিসকলে ক্লাছ নলবাৰী ডিষ্ট্ৰিক্টৰ যিসকল আছে, তোমালোকৰ গ্ৰুপবিলাকত ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিবা।